সাংবাদিকৰ কেমেৰা দেখি এখন ট্ৰেক্টৰ পলাইছে। ট্ৰেক্টৰখনত থকা চাউলসমূহ পেলাই থৈ ট্ৰেক্টৰখন পলোৱা পৰিলক্ষিত হৈছে আৰু এই ঘটনা সংঘটিত হৈছে মাজুলীৰ কুমাৰ চাপৰিত আৰু কুমাৰ চাপৰিলৈ দিখৌমুখৰ পৰা অনা হৈছিল চোৰাং চাউল। ৰাষ্ট্ৰীয় অন্ন সুৰক্ষা যোজনাৰ অধীনৰ এই চাউলসমূহ কোনে আনিছিল, কলৈ নিবলৈ আনিছিল তাৰ সবিশেষ জানিবৰ বাবে ট্ৰেক্টৰখন ৰখাবলৈ চেষ্টা কৰিছিল সাংবাদিকসকলে। কিন্তু ট্ৰেক্টৰৰ যিজন ড্ৰাইভাৰ তেওঁ চতুৰালিৰে সাংবাদিকসকলক ৰম বুলি কৈ এইদৰে পলাই যোৱাৰ যি দৃশ্যাংশ আমি দেখুৱাবলৈ চেষ্টা কৰিলোঁ। আৰু এই চাউলসমূহ অন্ন সুৰক্ষা যোজনাৰ অধীনৰ চাউল বুলি আমি বেগসমূহত থকা ষ্টিকাৰৰ পৰা জানিব পাৰিছোঁ আৰু এইসমূহ দিখৌমুখৰ ফালৰ পৰা অনা হৈছে আৰু যাক লৈ মাজুলীবাসী শংকিত চিন্তিত হৈ পৰিছে, যিহেতু এইদৰে মাজুলীত চোৰাং চাউলৰ বেহা চলি আছে আৰু এই চোৰাং চাউলসমূহ চৰকাৰী চোৰাং চাউলসমূহ বেহা চলাই থকা পৰিলক্ষিত হৈছে। যি সময়ত মুখ্যমন্ত্ৰীজনে বিভিন্ন সময়ত কৈ আহিছে যে দুখীয়া ৰাইজৰ বাবে অহা চাউল এজেণ্টজনেও কাটিব নোৱাৰে, কিন্তু এইদৰে কুইণ্টেলে কুইণ্টেলে কোনে ক'ৰ পৰা কি ধৰণে এই চাউলসমূহ নাৱৰে আনিছে, ভূতভূতি নাৱৰে আনিছে তাক লৈ সন্দেহ অৱকাশ আছে। এক সঠিক তদন্তৰ অন্ততহে আচলতে পোহৰলৈ আহিব ক'ৰ পৰা এই চাউলসমূহ অনা হৈছিল। সাংবাদিকৰ তৎপৰতাত এই চাউলসমূহ জব্দ কৰিছে আৰক্ষীয়ে আৰু আৰক্ষীয়ে তন্নতন্নকৈ পৰীক্ষা কৰিছে চাউলৰ বেগসমূহ আৰু প্ৰতিটো বেগতেই চৰকাৰী যি ষ্টিকাৰ সেই ষ্টিকাৰসমূহ দেখা গৈছে। কোনোবা বেগত আছে গভৰ্ণমেণ্ট অফ হাৰিয়ানা, কোনোবা বেগত এনেধৰণৰ চাউলসমূহৰ তথ্য মজুত হৈ আছে আৰু চাউলসমূহ এৰি ট্ৰেক্টৰ চালক পলাই যোৱা কাণ্ডই সকলোকে চিন্তিত কৰি তুলিছে। আৰু আমি দেখুৱাই আছোঁ যে বস্তা এইদৰে কাণ্ডত লৈ আৰক্ষীয়ে চাউলসমূহ উদ্ধাৰ কৰিছে আৰু চাউলসমূহ নতুন বজাৰ আৰক্ষী থানালৈ অনা হৈছে। আমাৰ ভাৰপ্ৰাপ্ত বিষয়াজনৰ পৰা আমি এইখিনি কথা বিশেষ জানিবলৈ চেষ্টা কৰিছিলোঁ। তেখেতে কৈছে যে গোপন সূত্ৰ কমকেদি এই চাউলসমূহ আৰক্ষী আৰু সাংবাদিকসকলে তৎপৰতাৰে এইখিনি উদ্ধাৰ কৰিছে আৰু ইতিমধ্যে জেংৰাইমুখ থানাৰ অন্তৰ্গত নতুন বজাৰ আউটপোষ্ট, নতুন বজাৰ যি পেট্ৰলিং পোষ্ট আছে এই পোষ্টটো বৰ্তমান এফ চি আই গুদামলৈ পৰিৱৰ্তন কৰা পৰিলক্ষিত হৈছে। আৰক্ষীৰ মন্তব্য আছে আমি শুনাবলৈ চেষ্টা কৰিম। কিন্তু উদ্ধাৰ অভিযানত চাউলসমূহ কি ধৰণে আৰক্ষীয়ে এখন ভগা দলঙেৰে চাইকেলেৰে আনি এই ট্ৰেক্টৰত উঠাইছে আৰু উঠোৱাৰ পাছত আচলতে লৈ যোৱা হৈছে চাউলসমূহ নতুন বজাৰ আৰক্ষী চকীলৈ। আৰক্ষী চকীৰ বিষয়াজনে মন্তব্য প্ৰদান কৰিছে যে এই চাউলসমূহ ক'ৰ পৰা আহিছিল বা কাৰ হ'ব পাৰে সঠিক তদন্তৰ পাছতহে পোহৰলৈ আহিব। আমি সেই পৰিৱেশটো চলাই দেখুৱাইছোঁ যে এইদৰে আচলতে চাউলৰ বৃহৎ চিণ্ডিকেট চলাই আছে মাজুলীত সাধু চাউলৰ চোৰাং ব্যৱসায়ী। চুপাৰ স্প্লেণ্ডাৰখনত কিনিবিখন ইয়াত মানুহ এখন ধৰিবলৈ হ'ল বগাই অলপ ওখৰ পৰা উঠাই থাক এই ঘূৰি কিনে এই ৰকাই বোলা গোটেই পাল মাৰ কাম কৰিছে কি নাই কি কৰিবলৈ উঠিব লাগে ধুব লাগে ন ওপৰত এই কষ্ট ইয়াৰ পৰা যাব এই পুলিচ পাইছে এতিয়া